আমাৰ এই বৰপেটা জিলাত প্ৰথমবাৰৰ কাৰণে আমাৰ চিমলাগুৰিৰ পৰা ওচৰতে আৰু কি গোপাল হণ্ডৰ ওচৰত যিখন নেশ্যনেল মটৰছ আছে নে নেশ্যনেল মটৰছত যিটো নেকি চি এন জি কিটৰ ব্যৱস্থা কৰিছে সেই ব্যৱস্থাটো হোৱাৰ কাৰণে কি হ'ল যে আমাৰ গাড়ীৰ যিটো খৰচা যিটো নেকি মাইলেজ মাইলেজৰ যিটো সমস্যা আছিলে যে আমি হয়তো পেট্ৰলত যদি পোন্ধৰ কিলোমিটাৰ মাইলেজ পাইছিলোঁ চি এন জি কিটৰ জৰিয়তে স্বত্বাধিকাৰী কোৱা হিচাপে হয়তো আমি ফিফটি পাৰ্চেণ্ট খৰচ ৰাহি কৰি মানে আমাৰ যিটো নেকি খৰচা হয় মাহিলী হওক বছৰেকে হওক তাতে আমাৰ বহুতখিনি ৰাহি হ'ব আৰু তাৰ কাৰণে মই সকলোকে এইটোৱে ক'ম যে আজিকালি যিহেতু প্ৰত্যেকটো পেট্ৰল পাম্পতে চি এন জিৰ ব্যৱস্থা হৈছে গতিকে আপোনালোকেও লগাব পাৰে হয়তো আমিও লগাম আৰু ইয়াৰ ফলত আমাৰ কি হ'ব প্ৰদূষণো ভাল থাকিব আৰু আমাৰ গাড়ীৰ যিটো খৰচ খৰচটোও বহুতখিনি ৰাহি হ'ব ইচ্ছা ক'ম যিহেতু চৰকাৰে এই বস্তুটো আমাৰ অসমত নাছিলে ক'ব গ'লে আমি আগত শুনিছিলো দেলহি কেলকা বা বিভিন্ন ডাঙৰ ডাঙৰ চহৰত চি এন জিৰ ব্য়ৱস্থাটো আছিলে কিন্তু আজিকালি যিহেতু আমাৰ অসমতো এই বস্তুটো আহিছে এতিয়া আমি সকলোৱে যদি বস্তুটো ব্যৱহাৰ কৰোঁ কমচে কম আমাৰ প্ৰদূষণখিনিও আমি ছেভ কৰিব পাৰিম আৰু আমি আমাৰ নিজৰ যিটো নেকি খৰচ গাড়ী চলোৱাৰ কাৰণে যিখিনি বাজেট বাজেটটো আমাৰ কাৰণে বহুত মানে সহজ হ'ব মই শ্বফিকুল ইছলাম আজি আপোনালোকক এই শুভখনত মানে আমাৰ নেশ্যনেল মটৰ চিমলাগুৰি নিয়াৰ গোপাল হুণ্ডা উৰুকা ধাবাৰ ৰাস্তাটো যদি সোমাব লাগে ইয়াতে আমাৰ নেশ্যনেল মটৰ চি এন জি কিট অপেনিং হ'ল ইয়াত আপোনাৰ চি এন জি লগোৱাৰ হৈছে আপুনি পেট্ৰল বাহনত বা আপোনাৰ চাৰিচুকীয়া পেট্ৰল বাহনত আপুনি চি এন জি কিট লগাব পাৰিব আৰু যিটো লগোৱাৰ পিছত আপোনাৰ গাড়ীখনৰ যাতায়াত খৰচ বা পেট্ৰলৰ ইন্ধনৰ যি খৰচ সেই খৰচটো ফিফটি পাৰ্চেণ্টলৈকে ৰাহি হৈ যাব যেনে আপুনি ধৰক পাঁচ বছৰত যদি আপোনাৰ গাড়ী বছৰত দহ হাজাৰ কিলোমিটাৰকে চলায় গাড়ীখনৰ যি ইন্ধন খৰচ সেই প্ৰায় ওৱান লাখ ফৰ্টি ফাইভ থাউজেণ্ডলৈকে মানে আহি যাব য'ত আপোনাৰ প্ৰায় দুই লাখলৈকে আপোনাৰ মানে ছেভ হৈ আছে চ' আপুনি চি এন জি লগাই পৰিৱেশ প্ৰদূষণ ৰক্ষা কৰিব পাৰে লগতে আপোনাৰ কষ্ট চেভিং কৰিব পাৰিব গাড়ীৰ যি আপোনাৰ যাতায়তৰ যি খৰচ সেই খৰচটো ৰাহি হ'ব আজি আমাৰ ইয়াতে শুভ উদ্বোধন হ'ল উদ্বোধনত আপোনালোকে আহিছে সবকে ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ আমাৰ ইয়াতে যি যি ফেচিলিটি হ'ব আমাৰ প্ৰথম দহটা কীটৰ কাৰণে অফাৰ প্ৰাইজ আছে চ' বাকী ডিটেইলছখিনি আমাৰ দাদা আছে দাদাই ক'ব ধন্যবাদ জনাইছোঁ আপোনালোকক আমাৰ অনুষ্ঠানটোৰ ঠিকনা মই কৈ দিছোঁ চিমলাগুৰি মেইন তিনিআলিৰ পৰা হাউলিৰ ফালে ফাইভ হাণ্ড্ৰেড মিটাৰমান আহিলে গোপাল হুণ্ডা পাব গোপাল হুণ্ডাৰ ওচৰতে আমাৰ নেশ্যনেল মটৰছ ইয়াতে আপোনাৰ চি এন জি লগাৰ সকলো সুবিধাখিনি আমি ইয়াতে আৰম্ভ কৰিছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে ইয়াতে চি এন জি লগাব বিচাৰিলে ইয়াতে আহিব ধন্যবাদ কি ক'ব গাড়ীৰ গাড়ীৰ ফেচিলিটি মানে এতিয়া ধৰক মানুহে সৰু গাড়ীৰ পৰা এতিয়া ডাঙৰ গাড়ীত কনভাৰ্ট হৈ আছে ত' ডাঙৰ গাড়ী এখন চলাবলৈ তাৰ ইন্ধন খৰচটো বহুত বেছি গতিকে ইন্ধন খৰচটো ৰাহি কৰিবৰ কাৰণে কোম্পানী এইটো বস্তু ওলাইছে আৰু এইটো লগাই আপুনি ইন্ধন খৰচটো